हेलो फ्रेंड्स আজি আইছো আকৌ নতুন এটা ভিডিও লৈ আজি আপোনালোকৰ লগত আলোচনা কৰিম 1000 স্কয়াৰ ফিটৰ বিল্ডিং এটাৰ প্ল্যানিং চাওক এটো ক্লায়েন্ট এজনৰ ৰিকোয়াৰমেন্ট মতে এটো বনোৱা হৈছে তে ৰিকোয়াৰমেন্ট আছিল প্ৰত্যেকটো বেডৰুমৰ লগত এটাচ টয়লেট বাথৰুম থাকিব লাগে লেট্ৰিন বাথৰুম থাকিব লাগে এই মতে এটো বনোৱা হৈছে যদি আপোনালোকৰ মেজাৰমেন্ট এটোৰ লগত নিমিলো তথাপি আপোনালোকে এডজাস্ট কৰি বনাই ল'ব পাৰিব তো বলক ভিডিওটো আৰম্ভ কৰো এটো হল আমার ফ্রন্ট সাইড যেটো 1.44 মিটার উইথ আছে আৰু এটো 1.44 আপোনালোক আগৰ ভিডিওটো মই কৈছো 1.44 এটো মিটাৰত আছে 3.28 দি ইনটু কৰি এটো ফুটত কনভার্ট কৰি লব আপোনালোকে তো এটো আইছে আমাৰ ইয়াত ডাইৰেক্ট বাৰান্দা এটো ধৰক বাৰান্দা আছে এটো ফাৰ্স্টত উঠি আপোনালোকে হৰু বাৰান্দা এখন পাব বাৰান্দাৰ পিছত আপোনালোকে ড্ৰয়িং ৰুম পাব তো ড্ৰয়িংত আপোনালোকে ৰেষ্ট ললে ইয়াত সোফা থব পাৰিব ধুনিয়াকৈ তাৰ পিছত আহিব আমাৰ ডাইনিং হল নাইবা এটো হল হিচাপে আপোনালোকে ইউজ কৰিব পাৰে চাওক এটো হলত এটো প্ল্যানিংত আমাৰ 3 BHK দিয়া হৈছে তিনটা বেডৰুম আছে এটা দুটা আৰু এটোত আছে এটা তিনটা তো ইয়াত হলৰ পৰা আমাৰ ডাইৰেক্ট হলৰ পৰা বেডৰুমত কানেকশন দিয়া হৈছে এই বেডৰুমৰ লগত এটা ষ্টৰেজ ব্লক দিয়া হৈছে তাৰ মানে এটো আমাৰ ৰিকোয়াৰমেন্ট আছিল যে প্ৰত্যেকটো বেডৰুমৰ লগত মিনিমাম এটাচ থাকিব লাগে টয়লেট ব্লক তে সেই মতে এটো দিয়া হৈছে তে এটো সাইডতো এটো হলৰ পৰা ইয়াত এটা বেডৰুম আছে 3.06 * 4.26 মিটাৰ এটো ৰুম এটো এটা ৰুম তাৰ পিছত ইয়াত আহিছে এটো কৰ্নাৰত বেডৰুম এটা আছে 3.06 * 2.82 এটো এটা বেডৰুম তাৰ পিছত এই হলৰ পৰা আমাৰ কিচেন কানেকশন দিয়া হৈছে তো কিচেনৰ কানেকশন দিলে হ'ব কি হলৰ পৰা তো ডাইনিংত ইয়াত ডাইৰেক্টলি আনিব পাৰিব বস্তু কোনো প্ৰবলেম নহয় নহলে আকপালৰ বেডৰুম থাকিলে অলপ দিগদাৰ হয় আহা যোৱা কৰাটো তো কিচেনৰ পৰা আমাৰ ডাইৰেক্টলি এটো ইফালৰ পিছফালে বাৰান্দা আছে এটো ওয়ার্ক এৰিয়া আপোনালোকে কাম সাম কিবা দৰকাৰ হলে ইয়াত কাম সাম কৰিব পাৰিব ইয়াত ওয়াশ কৰিব পাৰিব তাৰ পিছত ব্যাক সাইডত এটো দরজা এটা দিয়া হৈছে যাতে বহুত জায়গাত এনেকুৱা থাকে তো আগফালৰ মানে পিছফালে জায়গা বেছি থাকে তো সাইডে দি গৈ পিছফালে গৈ আপোনালোকে এটো হোমাব পাৰিব তো হেগানে এটো জায়গা ৰাখা হৈছে তো তাৰ পিছত চাব এটো বেডৰুমৰ লগত টয়লেট দিয়া হৈছে এটো কিচেন আছে এটো এৰিয়া এটো কমন ৰাখা হৈছে এই টয়লেটটো এটো কমন ৰাখা হৈছে এই বেডৰুমৰ পৰাও এটো ইউজ কৰিব পাৰিব আৰু এটো ইয়াত ডাইনিংত যদি কিবা দৰকাৰ হয় কোনবা মানুহ ইয়াত ইউজ কৰিব পাৰিব তো ইখিনি আছিল আমাৰ হৰু প্ল্যানিং এখন যদি আপোনালোকৰ এটো ভাল লাগিছে তো আপোনালোকে বনাই ল'ব পাৰে আৰু যদি কিবা দৰকাৰ হয় মোক কন্টাক্ট কৰিব পাৰে কৰিলে মই যিমান পাৰো আপোনালোকক হেল্প কৰি দিম তো আপোনালোকে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আপোনালোকে যদি আপোনালোকৰ কিবা ৰিকোয়াৰমেন্ট থাকে মেজাৰমেন্ট বোৰ আপোনাৰ কমেন্টছত দি দিব মই এনেকুৱা টাইপৰ প্ল্যানিং বনাবলৈ চেষ্টা কৰিম আপোনালোকৰ কাৰণে খালি মেজাৰমেন্ট বোৰ কমেন্টছত দি দিব আপোনালোকে তো আশা কৰো ভিডিওটো আপোনালোকৰ উপকাৰিত হ'ব যদি ভিডিওটো ভাল লাগিছে প্লিজ লাইক কমেন্ট আৰু শেয়াৰ কৰিব থ্যাংক ইউ সো মাচ